Hi friends, मोर चैनल और नता वीडियो में अपना लाख स्वागतम आर्टिक लेटु पोनी गोल माने मैं खास दब इंडिया से आखर टाइप माने हम वन मार्डिस पर लोग गोल लोगों मन आ ये टाइप पोनी गोल ताबिश तो पोनी जो अलग अलग के मौय डोरा डोरी के माने खाट बनो भाई जो आरो आर वो हिने काम आसे टाइप पोनी गोल गोले माने हे खेने कोरी बोला के ए फले कुंतु कोरीम कुंतु नगरीम दिने को लगी जे अरे ते मैं बोला कि सोसत पानी बहाय दिसु सोसत जीत के खाट बनो गमे पाए अपना लगे सोसत पानी बहाय दिसु आरो एता ओ टेंगा लई लिसु এইটো কি বনাম দেখাই স্বপ্ন ভিডিওটো চাই থাকিব সম্পূর্ণলৈকে হেয়া ভাতকেইটা ভবা ওলাইছো মাত্র আর সালি উঠিলে আর এতিয়া মই ওগিটা কাটি ললো সরু সরুকৈ তাৰপিছত ধুনীয়াকৈ গেছটো জ্বলাই ইয়াতে মই কুকাৰত বহাই দিলোঁ ঔটেঙাখিনি ঔখিনি এটা চিটি মাৰিব লাগিব তাৰপিছত এইফালে মই বহাইছোঁ মাছৰ মাছখিনি ফ্ৰাই কৰি লওঁ আৰু এতিয়া মই ধুনীয়াকৈ অকণমান নিমখ দিলোঁ তেলতে অকণমান মই নিমখ দিওঁ মায়ে মাছখিনি নাভাঙে বুলিও কৈছিলে আগতে যে তেলত নিমখ দিলে তেলে মানে মাছখিনি নাভাঙে তেলৰ ওপৰত নিমখটো দিব দিছিলে সেনেকৈ দিওঁ আৰু এতিয়া ঔৰ চিটি যোৱাৰ পিছত এয়া ধুনীয়াকৈ ঔখিনি ওলাইছোঁ আৰু মই ধুনীয়াকৈ আনি ল'লোঁ পিটিকি ল'লোঁ আৰু এয়া বিহাৰী চাৰিটামান দি দিলোঁ কেইটামান তাৰপিছত ধুনীয়াকৈ এয়া দেখাইছোঁ পিটিকি লৈছোঁ তাৰপিছত ইয়াতে এতিয়া মই বহাই দিলোঁ আৰু টিকলি অকণমান পানী চাফা কৰি ল'ব যাচ্ছে সেইটো কাৰণে মই ধুনীয়াকৈ মানে আপোনালোকক দেখাই থাকিব পাৰিছোঁ মানে এনেকুৱা হয় কিছুমান বস্তু ভালকৈ বনালেও মানে কিবা কিবি দেখুৱাব মন যায় তাৰপিছত সময়টো মানে দিবই নোৱাৰোঁ টিকলি মানে এখন হাতেৰে লৈ থাকিলে মোকো সেনেকৈ ভিডিঅ'বিলাক দিব নোৱাৰি আৰু কি হয় প্ৰত্যেক টাইমতে ঔ টেঙাটো নেপায় এতিয়া সেই হ'ব চাগে সেই খবৰ হৈছে আৰু এয়া এইটো আনিছিল কাৰণে মই বনালোঁ আৰু এইটো তোমাৰ কি ইয়ে তোমাৰ পৰি যাব এইটো গাখীৰটো পৰি যাব চোৱা গা ধুলা নে তুমি গা ধুলা এইফালে থৈছোঁ মই এইটো গা ধুলা ধুই অকণমান আঙুৰ হ'ব দিছোঁ কাপোৰ পিন্ধিব খুজিছোঁ নিপিন্ধে এয়া গাখীৰ দিছোঁ তাত থৈ দিছোঁ আৰু আমাৰ এইখিনি জেগাত ধুনীয়া ৰ'দ পৰে আৰু মোৰ ভাত আঞ্জা কিছু ৰেডি হ'লে আৰু আৰু কিবা অকণমান বনালে চাওঁ আৰু কি বনাওঁ মানে মাছৰ মাছ ৰাখিলে মাছৰ মাথাকেইটাৰে কিবা বনাব পাৰিলে ভাল লাগে কিন্তু আমাৰ এওঁ খাৰ খাই বা মাছৰ মাথাৰে এইবিলাক কিবা বনালে অলপ খাই বেয়া পায় সেইটো কাৰণে ইচ্ছাও নাযায় চাওঁ আৰু কি কৰোঁ আৰু তাইক গা পা ধুৱালোঁ এতিয়া টোপনি পৰা উঠাৰ পিছত আৰু বহি বহি খাই আছে হাই কোৱা হাই ভেৰি গুড কি পিন্ধিছা আজি হাফ পেণ্ট পিন্ধিছা আৰু গেঞ্জি পিন্ধিছা ন অঁ এইটো পেট কোনটো তোমাৰ পেট পৰি গ'ল পেট কোনটো ও আও পেট নাক অঁ মুখ কোনখান মুখ আও গা পা ধুৱাই মেলি এনেকৈ খাবলৈ দিছোঁ আৰু ডাঙৰ ছোৱালী আজি নাই জেঠিমাহঁতৰ ঘৰত গৈছে তাই আৰু মন্দিৰত গৈছিলে কামাখ্যা মন্দিৰ গৈছিলে মই যাব নোৱাৰিলোঁ আৰু তাই গ'ল আৰু টিকলি আছে নেকি তাৰপিছত আৰু এতিয়া মোৰ আঞ্জা ৰেডি এয়া টেঙা মাছ এনেকৈ বনালোঁ চিম্পল ধৰণে বনাইছোঁ আৰু আপোনালোকক অকণমান দেখাই দিছোঁ আৰু আৰু সেয়াই আৰু আৰু ভাত পানী খাই উঠাৰ পিছতে আই গ'ল বাৰাণ্ডাত এটা চৰাই তাই চৰাইটো দেখা পাই হাল্লা কৰিছিলে আৰু এইটো চৰাই তাই দেখা পাই বহুত ফূৰ্তি পাইছে আৰু বহুত কেইদিন হ'লে আপোনালোকক দোকানখন দেখুওৱা নাই আজি মই আপোনালোকক দোকানখন দেখুৱাবলৈ আহিছোঁ অকণমান আৰু অকণমান দেখাইছোঁ মানুহ আছিলে সেইটো কাৰণে গোটেই দেখুৱা নহ'ল কাৰণ মানুহ বহি আছিল এনেকৈ অকণমান টাইম মানে মই দেখাই লৈ আহিছোঁ বহুত দিন হ'ল আপোনালোকক দেখুওৱা নাই সেইটো কাৰণে দেখুৱালোঁ আৰু বহুখিনি ঠিক কৰিব লগা আছে মানে নতুনকৈ ৰুমটোত সোমাইছে সেইটো কাৰণে অকণমান অসুবিধা হৈছে মিলোৱাৰ কাৰণে এনেকৈ যেনেকৈ পাৰে কিছু সজাইছে আৰু
আৰু আপোনালোকে দেখা পাই গমেই পাইছে কি যেন এইবিলাক ক'ত কি সতায় সকলোৱে জানে সেইটো কাৰণে মই একো কোৱা নাই আৰু আৰু আমি গজুলি পৰত অকণমান বজাৰ কৰিম বুলি ওলাই আহিলোঁ আপোনালোককো দেখুৱালোঁ কি কি বজাৰ কৰোঁ সকলোখিনি চাই থাকিব ভিডিঅ'টো শেষলৈকে গমেই পাব বজাৰ সামাৰ কৰি আহি আছোঁ সকলোৱে টিক লিক চাওকচোন তাই কি বিচাৰি আছে আৰু লগতে পাচলি বজাৰ কৰিলোঁ ঘৰলৈ অকণমান গধূলি বজাৰ কৰি আনিলোঁ আমি এতিয়া মমো আনিলোঁ ঘৰত ঘৰত মানে দোকানত খোৱা নাই খোৱা নাই আৰু এয়া চুপ লৈছোঁ ইয়াতে ইয়াতে চচ আৰু কি সেয়া ডাঙৰ ছোৱালী বুলি হা নে নাই চলি গৈছে তি হা মা একদম মিছা কথা গাইছ একদম মিছা কথা বিপৰীত বিপৰীত এটা আমাৰ দুটা মমো খালাই অলৰেডি ইমান প্ৰিয় দেই অঁ আৰু এটা লৈছে কি খাই ভাল লাগছে না কেনেকুৱা লাগছে খাই ভাল লাগছে টেষ্টি খাই দিয়া খাই দিয়া চালা বজাৰৰ পৰা কি কি আনিলে আপোনালোক দেখাইছোঁ এইটো হৈছে আমাৰ সৰস্বতী পূজাৰ বজাৰ ছোৱালীহঁতৰ কাৰণে তাৰপিছত দেখাইছোঁ আপোনালোকে চাই থাকিব ভিডিঅ'টো মই খালোঁ আৰু আলু হৈছে আহি চাবোন বনাইছোঁ আলু আছে আলু গিতে দেখাই আছে ৰ'বা নটন মাৰত নিবি আহি মাই বজাৰ আমি কৰি আহিলোঁ এইটো আনিলোঁ ফ্ৰকটো ভাল লাগিছে বহুখিনি বহুত বেছি ভাল লাগিছে আমাৰ তো ফ্ৰক এটা আনিলোঁ তাইৰ কাৰণে লেহেংগা আনিলোঁ কিন্তু ই ভগৱান হেপী বাৰ্থডে তুই কিয় কি খাওঁ ৰ'বা চোন ৰ'বা তাই কি কৰিছ কেনেকুৱা লাগছে ভাল লাগছে কেক আনি আৰু খায়ে দিলাক আৰু আৰু হেপী বাৰ্থডে হেপী বাৰ্থডে কৈ দিলাক ন কেক আনিলি হেপী বাৰ্থডে যেনে আনিলোঁ লেহেংগা টিকলিৰ কাৰণে আনিলোঁ কিন্তু নহ'ব এইটো ডাঙৰ হ'ব চেঞ্জ কৰিব লাগিব তাৰপিছত এইটো আনিলোঁ ছোৱালীৰ ব্লাউজ তাই ফাৰ্ষ্ট পিজত পিন্ধিবৰ কাৰণে আৰু সেয়াই আৰু এইফালে কি হয় এইকেইটা আঙুৰ এনে দিছে কলা আঙুৰকেইটা বহুতকেইটা দিছেচোন এইকেইটা ফ্ৰী আহিছে আমাৰ আঙুৰ ধৰ্মেৰাই এতিয়া ফ্ৰী আঙুৰ আৰু বেদনা আনিছিলোঁ বেদনাকেইটা পইচা দিছোঁ বেদনাৰো পইচা নলয় এ কি ফল আৰু এনে দেই না কোনোবাই চাওকচোন এতিয়া মাই বাই ব্লাউজ কৰিছিলি এইগিলা মাৰ কাৰণে আনিছোঁ কোনটো পিন্ধা পিন্ধ আৰু আপোনালোকক দেখুৱালোঁ মই যিখিনি বজাৰ কৰি আনিলোঁ আৰু আৰু এইখিনি বজাৰ কৰি আনিলোঁ আৰু পাচলি বজাৰ কৰি আনিলোঁ এইখিনি থলোঁ আৰু বিস্কুট চিস্কুট কিবা কিবি ঘৰৰ বজাৰ অকণমান কৰিলোঁ আৰু টিকলি দুটাকে লৈ গৈছিলোঁ সেনেকৈ বজাৰ কৰি আনিলোঁ আৰু আৰু এয়া আৰু বজাৰ সামাৰ আপোনালোকক দেখুৱা আৰু গধূলি হ'ল আহোঁতে আহোঁতে আৰু আপোনালোকে যদি ভিডিঅ'টো চাই ভাল পায় তেতিয়াহ'লে লাইক শ্বেয়াৰ কমেণ্ট ছাবস্ক্ৰাইব কৰিব আৰু কোনোবা যদি ধৰ নতুন চেনেল খুলিছে তেতিয়াহ'লে নিশ্চয় মোক এটা কমেণ্ট কৰিব মই নিশ্চয় বেক কৰিম মেছেজ ছাবস্ক্ৰাইব কৰিম সেয়াই আৰু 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 যদি মোৰ কানি কাপোৰখিনি ভাল লাগিছে তেতিয়াও কমেণ্ট এটা কৰিব আৰু এতিয়ালৈ বাই বাই।